পূজাৰ বতৰত চন্দ্ৰযান উৎক্ষেপণৰ দৃশ্য চাব বিচাৰিছে নেকি? আপুনি স্বচক্ষে প্ৰত্যক্ষ কৰিব খুজিছে নেকি চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰমৰ অৱতৰণৰ দৃশ্য? যদি চাব খুজিছে তেন্তে আহিব পাৰে নগাঁৱৰ অষ্টম বাৰ্ষিক দুগদুগী দুৰ্গা পূজা মণ্ডপলৈ। নগাঁওবাসীৰ বাবে এইবাৰ আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু হ'ব এইখন পূজা মণ্ডপ। কেইবালাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা আটকধুনীয়া পূজা মণ্ডপৰ 70% কাম ইতিমধ্যেই সম্পূৰ্ণ হৈছে। দেৱী দুৰ্গাৰ লগতে লক্ষ্মী, সৰস্বতী, গণেশ, কাৰ্তিকৰ মৃন্ময় প্ৰতিমাক পিন্ধোৱা হ'ব কেঁচা সোণৰ অলংকাৰ। ভাৰতে গোটেই বিশ্ব জানিছিল চন্দ্ৰযান থ্ৰীক লৈ, আৰু আমি ভাবিলোঁ চন্দ্ৰযান থ্ৰীটো আমি এবাৰ অসমৰ মাজলৈ লৈ আহোঁ যাতে সম্ভাৱ্য ৰাইজে দেখা পায়। আমি দেৱী মাৰ ডিঙিত আমি জোনবিৰি হওক, দুগদুগী হওক, বিভিন্ন ধৰণৰ অসমীয়া অলংকাৰ পৰিধান কৰাম, লগতে বিভিন্ন ধৰণৰ অসমীয়া গহনা, আঙুঠি হওক, খাৰু হওক, আৰু তাৰ লগতে মাৰ দেৱীৰ লগত অহা যি সৰস্বতী মা আছে আৰু মা লক্ষী আছে, মা লক্ষী আৰু সৰস্বতীকো আমি অসমীয়া গহনা পৰিধান কৰাম। একেদৰে অঘোষিত প্ৰতিযোগিতাত নামিছে মহানগৰীৰ প্ৰতিখন পূজা সমিতি। মেক্সিকোৰ মন্দিৰৰ আৰ্হিত সুবিশাল পূজা মণ্ডপ সজাই তুলিছে গুৱাহাটীৰ বিষ্ণুপুৰৰ বিমলানগৰ পূজা সমিতিয়ে। বিগত বৰ্ষসমূহৰ দৰে এইবাৰো আকৰ্ষণীয় আলোকসজ্জা আৰু কাৰিকৰী কৌশলেৰে ভক্তক চমক দিয়াৰ চেষ্টা বিমলানগৰ পূজা সমিতিৰ। সব আহি পেলাই ক'লে যে আমি এবাৰ ৰামৰ মূৰ্তি বনাম নৰ্থ ইষ্টত। ইভেন কি আমাৰ ক'বলৈ গ'লে মানে ইণ্ডিয়াৰ ভিতৰত মাটিৰে বনোৱা ৰাম, এইটোৱে ফাৰ্ষ্ট আৰু 60 ফুট হাইট হ'ব। ব্যতিক্ৰম নহয় ৰাজ্যৰ অন্যান্য প্ৰান্তৰৰ পূজা সমিতিসমূহো। ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিয়া তেজপুৰৰ ধৰমশালা পূজা সমিতিয়ে ডিজনীলেণ্ডৰ আৰ্হিত পল'ফিল্ডত সজাই তুলিছে চালে চকুৰোৱা পূজা মণ্ডপ। সমান্তৰালকৈ দশভুজীয়াৰ মৃন্ময় প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত ওদালগুৰি আৰু ডিব্ৰুগড়ৰ মৃন্ময় শিল্পীসকল। উজনি অসমৰ অন্যতম শিল্পালয় ডেৰগাঁৱৰ লাহতী শিল্পালয়ৰ শিল্পীসকলৰ মাজতো এতিয়া অন্তহীন ব্যস্ততা। উজনি অসমৰ কেইবাখনো জিলালৈ পঠিওৱা হ'ব এইসমূহ প্ৰতিমা। ইফালে শতবৰ্ষ গৰকা নলবাৰীৰ শাহপুৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিটো চলিছে শাৰদীয় দুৰ্গোৎসৱৰ ব্যাপক প্ৰস্তুতি। বিশিষ্ট ব্যক্তিৰ দ্বাৰা 104 পতাকা উত্তোলনেৰে শুভাৰম্ভ কৰা হ'ল দুৰ্গোৎসৱৰ কাৰ্যসূচী। 93 লাখ টকীয়া বাজেটেৰে লক্ষাধিক ভক্তক আদৰিবলৈ সাজু শাহপুৰ দুৰ্গোৎসৱ সমিতি। আজি আমাৰ প্ৰথম পূজা আৰম্ভ হ'ল আৰু আজি প্ৰথম পূজাৰ এটা প্ৰথা বলিৰে বলি প্ৰথা আৰম্ভ কৰিলোঁ আমি, আৰু বলি আমাৰ অলৰেডি হৈ গ'ল আৰু বলিসকলে পাৰ হৈছে মা দুৰ্গাৰ আশীৰ্বাদত, আৰু সকলো ভক্তবান ৰাইজৰ শুভ মানে শুভ আশীৰ্বাদ হিচাপে আমি মা দুৰ্গাৰ ওচৰত বলিদানটো সকলে পাৰ কৰাত সকলো ৰাইজৰ মংগল কামনা কৰিলোঁ। খেৰণিটো দেখা গৈছে দুৰ্গোৎসৱৰ উখল মাখল পৰিৱেশ। পূজা সমিতিটো চলিছে ব্যাপক আয়োজন, মুঠতে সকলোতে এতিয়া কেৱল পূজা পূজা লগা পৰিৱেশ। ভক্তৰ আশা দেৱী দুৰ্গাৰ আশীৰ্বাদে দূৰ কৰিব সমূহ অসীয়া অপ্ৰীতি। ব্যুৰ' ৰিপৰ্ট, প্ৰতিদিন টাইম।